মই আপোনালোকক স্বাগতম জনাইছো দৰ্শকৰ আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশ বিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰ কেটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ হেহলৈ চাই যাব নিতৌ এনে ধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো আজি আমাৰ প্ৰথম খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ বন্ধ হৈ পৰিব মহাবিদ্যালয়ৰ নতুন নিযুক্তি আৰু পদোন্নতি হয় দৰ্শকসকল মহাবিদ্যালয়ৰ সকলো নতুন নিযুক্তি বন্ধ হৈ পৰিব ৰাজ্য চৰকাৰৰ উচ্চ শিক্ষা বিভাগৰ নিৰ্দেশনা জাৰি শিক্ষা বিভাগে মহাবিদ্যালয়ৰ নিযুক্তিৰ বাবে গঠন কৰিব নতুন বোৰ্ড বোৰ্ড গঠন আৰু কাৰ্যকৰী নোহোৱা পৰ্যন্ত মহাবিদ্যালয়ত বন্ধ হৈ থাকিব নতুন নিযুক্তি এতিয়াৰে পৰা মহাবিদ্যালয়ৰ নিযুক্তি প্ৰক্ৰিয়াত কোনো ভূমিকা নাথাকিব মহাবিদ্যালয় কৰ্তৃপক্ষৰ আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ চহৰৰ দৰিদ্ৰ পৰিয়ালক 500 টকাতে মাটি দিব হিমন্ত চৰকাৰে চহৰ অঞ্চলত থকা লাখ লাখ দৰিদ্ৰ পৰিয়াললৈ ভাল খবৰ আনকি দৰিদ্ৰ লোকক ঘৰ নিৰ্মাণৰ বাবে মাটিও দিব হিমন্ত চৰকাৰে মাত্ৰ 500 টকাৰ বিনিময়তে মাটি লাভ কৰিব চহৰ অঞ্চলৰ দৰিদ্ৰ পৰিয়ালে চহৰ অঞ্চলত 3 লেচাৰ পৰা 5 লেচালৈ মাটি দিব দৰিদ্ৰ পৰিয়ালক মাত্ৰ 500 টকাতে 3 লেচাৰ পৰা 5 লেচালৈ মাটি লাভ কৰিব দৰিদ্ৰ লোকসকলে এই মাটিতে PMAYৰ ঘৰ নিৰ্মাণ কৰি দিব ৰাজ্য চৰকাৰে আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ ৰাজ্যবাসীলৈ ছটা ভাল খবৰ বৃহৎ ঘোষণা কৰিলে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে আত্মসহায়ক গোটৰ মহিলাৰ পৰা নিবনুৱালৈ লাখ টকাৰ সাহায্যলৈকে বৃহৎ ঘোষণা ৰাজ্য চৰকাৰৰ আত্মসহায়ক গোটৰ প্ৰতিগৰাকী মহিলাই লাভ কৰিব 1000 কোটি টকা স্বাৱলম্বী হ'বলৈ টকা দিব চৰকাৰে সকলো মহিলাকে প্ৰজেক্ট তৈয়াৰ কৰাৰ আহ্বান জনালে ৰাজ্য চৰকাৰে মাইক্ৰফাইনেন্সৰ ঋণী মহিলালৈ চৰকাৰৰ বৃহৎ ঘোষণা অতি শীঘ্ৰে তৃতীয় শ্ৰেণীৰ ঋণী মহিলাৰ ঋণ মাফ কৰিব অসম চৰকাৰে চৰকাৰে ঋণ মাফ কৰি মাইক্ৰফাইনেন্সৰ ঋণী মহিলাসকলক দিয়া হ'ব NOC ৰাজ্যৰ 1 লাখ নিবনুৱা যুৱক যুৱতীক চৰকাৰে দিব আৰ্থিক সকাহ 2 লাখ কোটি টকাৰ আৰ্থিক সাহাৰ্য প্ৰদান কৰিব চৰকাৰে মুখ্যমন্ত্ৰীৰ স্বনিয়োজন আঁচনিৰ জৰিয়তে প্ৰদান কৰিব এই ধন 1400 টকালৈ বৃদ্ধি কৰা হ'ব অৰুণোদয় আঁচনিৰ ধন অৰুণোদয়ত অন্তৰ্ভুক্ত নোহোৱা মহিলাসকলক আগবঢ়োৱা হ'ব অৰুণোদয়ৰ ধন আৰু লগতে প্ৰদান কৰা হ'ব 950 টকাৰ টক আপ গৰ্ভৱতী মহিলাসকলক 15,000 কোটি টকা দিব চৰকাৰে চাহ বাগিচা অঞ্চলৰ গৰ্ভৱতী মহিলাই লাভ কৰিব এই ধন আজি আমাৰ একেবাৰে শেহৰ খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ খৰধৰ কৰক SBIত চাকৰি ওলাইছে হয়দসকল ষ্টেট বেংক অফ ইণ্ডিয়াত ওলাইছে চাকৰি 868টা খালী পদত অৰ্হতাধাৰী প্ৰাৰ্থীৰ বাবে বিচাৰিছে আবেদন 31 মাৰ্চৰ ভিতৰত প্ৰাৰ্থীয়ে অনলাইনত দাখিল কৰিব পাৰিব আবেদন আবেদনৰ বাবে ভিজিট কৰিব লাগিব www.sbi.co.in বিজনেছ কৰেছপণ্ডেণ্ট ফেচিলিটৰ পদৰ বাবেও বিচাৰিছে প্ৰাৰ্থী SBIৰ পৰা অৱসৰ গ্ৰহণ কৰা বিষয়াসকলেও কৰিব পাৰিব আবেদন এই পদসমূহৰ বাবে অনুষ্ঠিত কৰা নহয় কোনো ধৰণৰ লিখিত পৰীক্ষা সাক্ষাৎকাৰৰ জৰিয়তে নিৰ্বাচিত কৰা হ'ব উপযুক্ত প্ৰাৰ্থী